দস্যু ৰত্নাকৰৰ নাম কেনেকৈ বাল্মিকী হ'ল কেনেকৈ এজন অসুৰ স্বভাৱৰ মানুহে আদি কবি মহি বাল্মিকীৰূপে স্বীকৃতি পালে ৰত্নাকৰ আছিল প্ৰচেষ্টমণিৰ পুত্ৰ কিন্তু ৰত্নাকৰে চোৰ ডকাইত হত্যাৰ দৰে অপৰাধ কৰিছিল তেওঁ নাজানিছিল ধৰ্ম কি ধৰ্মজনিত কৰ্ম কি তেওঁ মানুহক হত্যা কৰি ধন সোণ লোটপাট কৰি জীৱন নিৰ্বাহৰ পথ বাছি লৈছিল লাহে লাহে ৰত্নাকৰ ত্ৰস্যু ৰত্নাকৰ নামে পৰিচিত হ'বলৈ ধৰিলে এদিন ব্ৰহ্মা বিষ্ণু মহেশ্বৰ তিনিওজনে ৰত্নাকৰৰ জ্ঞান আৰু ধৰ্মীয় মাৰ্গ প্ৰদৰ্শন কৰিবৰ বাবে সেই পথেৰে গমন কৰিলে তেওঁলোকে ভবাৰ দৰে ৰত্নাকৰ আহি তেওঁলোকৰ পথত থিয় দিলেহি টকা পইচা আৰু সকলো অলংকাৰ কটাই নিদিলে তিনিওজনকে পানে মৰাৰ ভাবুকি দিলে তেতিয়া বিষ্ণুৱে ক'লে আমি তোমাক আমাৰ যি আছে সকলো দিম কিন্তু তুমি যে এনেদৰে মানুহক হত্যা কৰি ধন সন্দোধ কৰি সংসাৰ পোহপাল দিয়া তোমাৰ এই মহাপৰ ভাগ তোমাৰ পৰিয়ালৰ লোকে ল'বনে এবাৰ তুমি গৈ ঘৰত সুধি অহাকৈ কোনে কোনে তোমাৰ এই মহাপৰ ভাগ লয় তেতিয়া ৰত্নাকৰে ক'লে মোক প্ৰবঞ্চনা কৰাৰ ইয়াক কোষ হ'ল মই ঘৰলৈ যাওঁ মানেই তোমালোক ইয়াৰ পৰা পলাই যাবলৈ তেতিয়া বিষ্ণুৱে ক'লে তুমি নহালৈকে আমি ইয়াতেই থাকিম যদি তোমাৰ বিশ্বাস হোৱা নাই তেতিয়া এইডাল ৰছীয়ে আমাক এই গছজোপাৰ সৈতে বান্ধি থৈ যোৱা ৰত্নকৰে তিনিওকে গছৰ সৈতে মেৰিয়াই বান্ধি লগে লগে গৃহমুখী হ'ল ৰত্ন কৰে পিতৃ মাতৃক সকলো শুনি কথা ক'লে তেতিয়া তেওঁলোকে খুব সুন্দৰভাৱে তাৰ উত্তৰ দিছিল তোমাক আমি জন্ম দিলোঁ মৰম চেনেহেৰে ডাঙৰ কৰিলোঁ এতিয়া আমি বৃদ্ধ এই অৱস্থাত আমাক প্ৰতিপালন কৰা আমাক খাদ্য বস্তু যোগান ধৰা পুত্ৰ হিচাপে তোমাৰ কৰ্তব্য গতিকে আমি তোমাৰ পাপৰ ভাগ ল'ব নোৱাৰোঁ তুমি ক'ৰ পৰা আনা কেনেকৈ আনা সেইবোৰ তোমাৰ কথা ৰত্নাকৰে পৰিয়ালৰ প্ৰত্যেকজনকে সুধিলে সকলোৱে ৰত্নাকৰক নিশাশ কৰিলে কোনেও ৰত্নাকৰৰ পাপৰ ভাগ ল'ব নিবিচাৰিলে কাৰো সঁহাৰি নাপায় ৰত্নাকৰ উভূতি আহিল অনুশোচনাত দগ্ধ ৰত্নাকৰক তেওঁলোকে জ্ঞান আৰু ভক্তিৰ মাক দেখুৱায় ৰত্নাকৰক ৰাম ৰাম উচ্চাৰণ কৰি ধ্যান কৰিবলৈ উপদেশ দিলে তেওঁলোকৰ উপদেশ মানি ঈশ্বৰৰ সন্ধানত ৰত্নাকৰ বনলৈ গুচি যায় আমি এতিয়া কাহিনীভাগ অলপ চমুৱাই আনিব বিচাৰিছোঁ এনেদৰে বছৰ বছৰ ধৰি তপস্যা কৰি থাকিল উঁই সফলৰে ঘৰ সাজি তেওঁৰ শৰীৰৰ পাহাৰৰ সদৃশ কৰি পেলাইছিল দীৰ্ঘকাল কঠোৰ তপস্যাৰ অন্তত তেওঁৰ ঈশ্বৰ প্ৰাপ্তি হয় ব্ৰহ্মাই তেওঁক মহি বাল্মিকী নামেৰে বিভূষিত কৰে উঁই পৰুৱা আন এটা নাম হৈছে বলমগ সেয়েহে তেওঁৰ নাম মহর্ষি বাল্মীকি হল আৰু তেওঁক রামায়ণ লিখিবলৈ আহ্বান জনায় ভাগৱতৰ পৰা লোৱা হৈছে উপস্থাপন করতে কৰবাত যদি কিবা অপৰাধ হৈছে ক্ষমা কৰিব কৃষ্ণ